হয় যোৱা কেইবাটা দিন আগত আজি আমাৰ যি অসমকে ধৰি উত্তৰ বেতনা অঞ্চলত যি ভয়াৱহ বানৰ পৰিস্থিতি আহিলে তাত আমি উত্তৰ বেতনা আঞ্চলিক ছাত্ৰ সন্থাৰ তৰফৰ পৰা এটা প্ৰতিনিধি দলে সম্পূৰ্ণ বানপীড়িত অঞ্চলসমূহ আমি পৰিদৰ্শন কৰি আছিলোঁ। তাত আমাৰ যিখিনি মানুহ আছিলে ৰিলিফ কেম্পৰ মানে ৰিলিফ পোৱা বা কাৰোবাৰ বেমাৰ আজাৰ এনেকৈ সম্পূৰ্ণ আমি গোটেইখিনি পৰিদৰ্শন কৰিছিলোঁ। তাৰ ফলত আমি কেইটামান চুবুৰীত আমি গৰুৰ বা পশুধনৰ কিছু কিছু আমি বেমাৰ দেখিছিলোঁ, কিছু হয়তো দুই চাৰিটা পশু মৰাও আমি গম পাইছিলোঁ। সেই মৰ্মে আমি উত্তৰ বেতনা আঞ্চলিক ছাত্ৰসন্থাৰ তৰফৰ পৰা আমাৰ তামোলপুৰ জিলাৰ উপায়ুক্ত মহোদয়ক এখন স্মাৰক পত্ৰ দিছিলোঁ আৰু লগতে আমাৰ গুৰেশ্বৰ ৰাজচক্ৰ বিষয়কো আমি এখন স্মাৰক পত্ৰ দিছিলোঁ। সেই মৰ্মে আমাৰ যি গুৰেশ্বৰ ৰাজ্যিক পশু চিকিৎসালয়ৰ পৰা পাৰ্থপ্ৰতিম হাজৰিকা দেৱৰ নেতৃত্বত ডক্টৰ পাৰ্থপ্ৰতিম হাজৰিকা দেৱৰ নেতৃত্বত তেখেতসকলৰ সহযোগীসকলে আহি আমাৰ উত্তৰ বেতনা অঞ্চলত আজি কেইবাদিনো ধৰিয়ে তেখেতসকলে আজি তিনি চাৰিদিনে ধৰি আজি ইয়াতে আমাৰ উত্তৰ বেতনা অঞ্চলৰ যি বানপীড়িত অঞ্চলসমূহ আছে সেই অঞ্চলসমূহত ভেকচিনকে ধৰি বিভিন্ন হাঁহ কুকুৰৰ বিভিন্ন ঔষধ আদি যোগান ধৰিছিলে আৰু তেখেতসকলক আমি উত্তৰ বেতনা অঞ্চল ছাত্ৰ সন্থাৰ পৰাও যিমানখিনি পাৰোঁ সিমানখিনি আমি সহযোগ কৰিব চেষ্টা কৰিছিলোঁ। ঠিক তদ্ৰূপ আজিও তেনেকৈ আজি তেওঁলোকে আজি কেম্প পাতিব আহিছিলে আৰু এই মেগা কেম্পত আমি উত্তৰ বেতনা আঞ্চলিক ছাত্ৰ সন্থাৰ প্ৰতিনিধিয়ে আজি আমাৰ টেঙাজাৰ কলবাৰী, টেঙাজাৰ বালাবাৰী, টেঙাজাৰ ভগত চুবুৰী এনেকৈ তিনিটামান চুবুৰীত প্ৰায় প্ৰতিঘৰ মানুহৰে যি গৰু ছাগলী বা এনেকৈ গাহৰি কুকুৰা হাঁহ সকলোকে সকলো মানে জীৱ জন্তুখিনিকে আমি সুন্দৰ এটা তেখেতসকলে ট্ৰিটমেণ্টৰ লগতে ভেকচিনসমূহ প্ৰদান কৰি এটা সুন্দৰভাৱে এটা চিকিৎসাৰ ব্যৱস্থা কৰে তেখেতসকলক আমি ধন্যবাদ জনাইছোঁ। লগতে পৰৱৰ্তী সময়ত যদি তেনেকুৱা ধৰণৰ আৰু মেগা কাম পতা হয় আমি উত্তৰ বেতনা আঞ্চলিক ছাত্ৰসন্থাৰ তৰফৰ পৰা নিশ্চয় সহযোগিতা আগবঢ়াম। পশু চিকিৎসালয়ৰ পৰা এটা দল আহোঁ, আমাৰ লগত আমাৰ ডাক্তৰ প্ৰতিম হাজৰিকা ছাৰ থাকে, মই ক্ষেত্ৰ সহায়ক থাকোঁ আৰু মোৰ কলিগ গ্ৰেড ফ'ৰ অৰ্থাৎ চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকল আৰু আৰজিয়াম জিয়াম গোপাল মিত্ৰ এনেকৈ গোটেইখিনি লগ হৈ আমি আৰু আঞ্চলিক ছাত্ৰসন্থা যিটো বেতনা ছাত্ৰসন্থাৰ সহযোগত আমি টেঙাজাৰ অঞ্চলত চাৰিটা চুবুৰীত আমি আজি ভেকচিনেশ্যন আৰু এই যিটো গৰুৰ চবকা বেমাৰৰ ভেকচিন সেই প্ৰতিষেধক ভেকচিনটো আমি দিয়া হয়।